Eglas, limon soda kayo. Tapos sa Jesua. কি ধুনীয়া সাফা সাফা পানি ওচৰতে আছে পাহাৰ কি ধুনীয়া ধুনীয়া পাহাৰ এইটো কিয়ৰ গাত ভিতৰত সোমাই চাবি নেকি এইয়া ওচৰত গ'লে ভাল লাগিব এইফালে যাব পাৰি আৰু কি ধুনীয়া পাহাৰ আছে এইফালে কি ধুনীয়া চাফা পানী চাই মজা লাগে ন এইফালে আগত এখন যাই আছে নাও বা ইমান স্পীডত গৈ আছে সিহঁতে এইফালে চোৱা ইমান মানুহ আছে সিহঁতে নাৱত উঠি উঠা হ'ল সিহঁতৰ এতিয়া এইফালে গৈ আছে আমি এতিয়া গৈ আছোঁ অলপ ফুৰি আহোঁ তাৰপিছত আৰু বেলেগ জেগা দেখুৱাম আপোনালোক এইখন চোৱা ইমান ধুনীয়া পাহাৰ এইখন এডালো ডাঙৰ গছ গছনি নাই সৰু সৰু গছ আছে ইমান ঠাণ্ডা ঠাণ্ডা পানী কি মজা লাগিছে এইকেইটা বান্দৰ দেখিছে কি বান্দৰে কি ধুনীয়া ফুলৰ ফুলবিলাক খাই আছে